bunalume, spoganatul modelului. মই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছিলোঁ। কোনো ব্যক্তিগত মোৰ ইচ্ছা নাই, কিবা মই মন্ত্ৰী হম কিবা হম, এটাই স্বপ্ন আছিল অসমৰ এখন বিজেপিৰ চৰকাৰ। আৰু আপোনালোকক সেৱা কৰি পৰিয়ালৰ এজন আপোনালোকে এটাই মাত্ৰ কথা কম, জালুকবাৰী সকলো ৰাইজ আনন্দ থাকক, অসম ভাৰতবৰ্ষতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হওক, এইখিনি কোনো কোনো